লকডাউন খুবই এটা মহত্বপূর্ণ বিষয় আজির দিনত, কারণ করোনা মহামারী আমাক যদি আমি নিজ নিজের পরিয়াল বা নিজের সমাজক রক্ষা করব লাগে, তার এটাই উপায় আছে যে সকলে নিজের ঘর থাকিব চলিব লাগে। গতি আমি কঠোরভাবে এনফোর্স করে আছো, আমার পুলিশ রাস্তাত আছে চেক, আর আমি করছো মাইক যোগে অ্যানাউন্সমেন্ট করছো যাতে রাইজে এই লকডাউনটো সম্পূর্ণরূপে মানি চলে। আর যখন মানা নাই তেওঁলোকৰ ওপৰত আমি আইনগতভাবে ব্যবস্থাও লৈছো, বাই এণ্ড লার্জ রাইজে ভাল সঁহাৰি দিছে, রাইজে লকডাউনটো মানিছে, মই রাইজক ধন্যবাদ জনাইছো। কিন্তু যখন লোকে মানা নাই তেওঁলোকৰ ওপৰত আমি কেস রেজিস্টার করছো, এরেস্ট করছো, প্রায় 2,000 বাহন আমি জব্দ করছো, প্রায় আপনার 76 যাওয়াকালিলেকে আমি মানুষ এরেস্ট করছো লকডাউন ভায়োলেশন করার কারণে। গতি আমি সকল ধরনের ব্যবস্থা লইছো যাতে লকডাউন সাকসেসফুল হয়, আর রাইজে আমাক সহযোগ করেছে, আর মানে রাইজক আকো আহ্বান জানাইছো যাতে লকডাউনটা সম্পূর্ণরূপে সাকসেসফুল করে আর নিজের নিজের ঘর থাকে। আয়ুক্ত ডাঙরিয়া, আপনার সুধিব খুঁজছো, প্রথম অবস্থাত গুৱাহাটী আরক্ষী যিমান সজাগ আছিল, যিমান কঠোর আছিল, এতিয়া সেটো কিছু কমিছে বলে অভিযোগ উঠিছে, হয় নেকি কথাটো? তেনেকুৱা নহয়, আমার আরক্ষী আরম্ভণির পরাই আর এতিয়াও আমার কঠোর হয়ে আছে, গতি কোনো শিথিলতা দিয়ার কোনো প্রশ্নই নাই। ইয়ার মাজতে কি আছে, কিছুমান এসেনশিয়াল বস্তু আমি বা এসেনশিয়াল কামর লগত জড়িত মানুষক আমি যাবলে দিছো, যেনে আপনার মেডিক ডক্টর হোক, নার্স হোক, প্যারামেডিক্স, ল্যাব টেকনিশিয়ান হোক, এসেনশিয়াল কমোডিটি সাপ্লাইয়ার লগত কিছুমান মানুষ তো জড়িত আছে, মিডিয়া হোক ইত্যাদি ইত্যাদি, কিছুমান খুব জরুরি গ্যাস সাপ্লাই হল, এলপিজি সাপ্লাই হল, ইলেকট্রিসিটি ইত্যাদি ইত্যাদি, ব্যাংকর হল, সেইখানে মানুষ আমি যাব দিছো। এতিয়া আপনাক সুধিছো, আপনি গুৱাহাটীবাসী রাইজৰ পৰা কেনে সহাৰি বিচাৰে? গুৱাহাটীবাসী নিশ্চয় আমি উপলব্ধি করিব লাগিব করোনা মহামারীর যেটো ভয়াবহতা হব পারে। আমি বিভিন্ন সংবাদ মাধ্যমত দেখিছো, আমেরিকায় হোক, ইটালি হোক, স্পেইন, বিভিন্ন ইউকে হল, কেনেকুৱা এটা ভয়াবহ সিচুয়েশন হৈছে। আর এই ভয়াবহ সিচুয়েশনের পৰা আমি আমার সমাজখনক বচাবলে হলে এটাই উপায় আছে, সোশিয়াল ডিস্টেন্সিং, সোশিয়াল ডিস্টেন্সিং তো মাস্ট। গতি রাইজ অকল নিজের নিজের ঘর থাকল, খুব ইমার্জেন্সি নহলে ওলাব নালে ঘরের পরা, আর যদি ওলাইও কিবা কারণত তেতিয়া হলে সোশিয়াল ডিস্টেন্সিং মিনিমাম 1 মিটার ডিস্টেন্স ইজন ইজনের মাজত এটো বজায় রাখাটো অতিকৈ আবশ্যক। হয়, ধন্যবাদ আয়ুক্ত ডাঙরিয়া, পিছত আমি আপনার আরো লগ পাম, ধন্যবাদ, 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 নমস্কার। ক্রম ডকাই দিয়ক দুই মিনিটে।
ব্যবস্থা লৈছে কি কৰিছে এটা মিটিং কৰিছে এই কথা কি এইবাৰ আমি যাবলৈ লৈছোঁ মিৰি গাঁৱৰ গাঁও বুঢ়া আপুনি এতিয়া আমি যাবলৈ লৈছোঁ জগালনী গাঁৱৰ জগালনী গ্ৰাণ্ড গাঁৱৰ গাঁও বুঢ়া দীপেন বৰুৱাৰ সৈতে দীপেন বৰুৱা ডাঙৰীয়া নমস্কাৰ হয় এতিয়া আপোনালোকৰ ব্যস্ততা অতি বেছি ৰাইজক সজাগ কৰাৰ কাৰণে যথেষ্টখিনি কাম কৰিবলগীয়া হৈছে আপোনালোকে দিনে নিশাই কাম কৰিছে বুলি আমি জানো আপুনি জগালনী গ্ৰাণ্টৰ গাঁও বুঢ়া আপোনাক সুধিব খুজিছোঁ যে সজাগতা অভিযান এতিয়া কি পৰ্যায়ত আছে বাৰু পালন কৰি আছো আমাৰ গাঁৱৰ পৰা এছ ডি চি সকলো চৰকাৰী নিৰ্দেশ পালন কৰিছো বৰ্তমান ভালেই আমাৰ গাঁৱত কোনো নেগেটিভ কোনো এটা কেছ পোৱা নাই আৰু গাঁৱৰ ৰাইজক আমি গাঁৱৰে বৃদ্ধ কিছুমান লৈ আৰু শিক্ষিত যুৱকসকলক লৈ আমি চুকে চুকে গাঁৱৰ চুকে চুকে সকলোকে জনাইছো যে এইটো এটা কৰোণা ভাইৰাছ বৰ ভয়াৱহ আমি সাৱধানে থাকিব লাগে ক'ৰবাত যদি আমি ওলাই যাওঁ সঘনাই ওলাই পুনৰ ঘৰলে আহিলে যেন কিবা সামগ্ৰীখিনি আনি সামগ্ৰীখিনি বাহিৰতে ৰাখি প্ৰথমে হাত ভৰি ধুই চাবোনে হাত চাত ধুই ধুই কিনে যাতে বস্তুখিনি ভিতৰত অলপ দেৰিকৈ ভৰাব লাগে এইখিনি কথা আপোনাৰ গাঁৱৰ মানুহে মানিছেনে মানিছে মানিছে মোৰ খুব সেইটোৱে মোৰ ভাল গাঁৱৰ মানুহখিনিয়ে খুব মানিছে আৰু খুব সজাগতাভাৱে আছে আপোনাৰ গাঁৱত কোনো অচিনাক্ত মানুহ বা আপোনালোকে চিনি নোপোৱা মানুহ সোমাই আছে নেকি তেনে ব্যক্তি নাই আমাৰ জেনেৰেলি গাঁৱৰ কেইজনমান ল'ৰা অলৰেডি চেন্নাইত বম্বেত কিছুমান কাম কৰিছে তেখেতকো আমি পুনৰ যোগাযোগ কৰিছোঁ তেখেতক তেওঁলোকে আৰু যদিও এনেকুৱা গাঁৱত আমি সজাগতা কোৱা আছে চিনি নোপোৱা গাঁৱৰ মানুহে কোনো মানুহক চিনি নোপোৱা যদিও মানুহ সোমায় অতি সোনকালে গাঁওবুঢ়াক বা প্ৰশাসনক জনাবলৈ কওঁ কিছুমান মানুহ সোমাব পাৰে আৰু সেনেকে ৰাইজে আমাক জনাই এতিয়ালৈকে গাঁৱত সোমোৱা নাই সেইটো কাৰণে এটা মই খুব ভাল আমাৰ গাঁওখনৰ হেৰিটো হয় এনেই ধৰক একেলগে গৰু চৰোৱা একেলগে মাছ মৰা এইবিলাক বন্ধ কৰা হৈছেনে সেইচব হৈছে হয় আমাৰ মানে মাজতে হেৰি হৈছিলে প্ৰশাসনে ক'লো যে মাছটো মাছ মাৰিলে মানে অতি গাঁৱলীয়া অঞ্চলত মাছ মাৰিবলৈ অতি মানে জাম হয় মাছক সদায় মানুহ খেদি যায় গতিকে মাছটো আমি বন্ধ কৰি দিলো একেবাৰে মাছ মৰা নিষেধ কৰক কাৰণ মাছ মৰাই চাবলৈ মানুহ জাম হ'ব ধৰিব দুজনে দিব আলিৰ ওপৰত বেছিকে থকা হয় গতিকে ৰাইজসকলে মানি কিনে মাছ ধৰা মেলা বন্ধ কৰিছে বন্ধ কৰা হ'ল বন্ধ কৰিছেও আৰু লকডাউনৰ কথা আছে আৰু লকডাউনটো আমাৰ চৰকাৰে যি পদক্ষেপ লৈছে খুব ভাল পদক্ষেপ আৰু সেই পদক্ষেপটোক আমি মানে নথৈ আনন্দিত আৰু খুব জনাইছো আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমাৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তাৰ বাবে আমি সকলোৱে কৈছো যে সঁচাকৈ হয় এখেতলোকে যদি এই নেতৃত্বখিনি নললেহেঁতেন আমাৰ এটা ভয়াৱহ বিপদ হ'লহেঁতেন ধন্যবাদ দীপেন বৰুৱা ডাঙৰীয়া সঁচাকৈ আপুনি যথেষ্ট সজাগ গাঁওবুঢ়া আপোনাৰ সৈতে কথা পাতি খুবেই ভাল লাগিল আৰু আপুনি গাঁওখনক এনেদৰে সদায় Thank you.
আমার লগত কমারপুর গাঁর গাঁও বুড়া মনোরঞ্জন ডেকা ডেকা ডাঙরিয়া নমস্কার নমস্কার হয় কমারপুর গাঁত সজাগতার সজাগ হয়েছে না বারো নিয়ম রাইজে সম্পূর্ণ মানি চলিছে আর নিয়ম নীতি আছে পুরা পালন করেছে আর আমি যদি নিয়ম নীতি দিছ সরকারের নির্দেশ ক্রমে আপনার যানুষ আপনার ঘরের মানুষ টোটেলি আপনার লকডাউনের টাইম সম্পূর্ণভাবে আপনার ঘরতে থাকবে দিছিল বাইরত আমি ওলাবলে দিয়া নাই আর বাকি যিনি মানুষের মানে আপনার বিপিএল মানুষ যিনি মানুষের খাদ্য সামগ্রী মানে যোগান ধরে আছে আমার এই মানুষখিন আমি নিজে নিজের খাদ্যখিন গ্রহণ করতে এক মিটার জিরো দূরত্ব আমি মানে সার্কুল করে দিছো এক মিটার দূরত্ব যেন অবস্থান সম্পূর্ণ আপনার সুকিয়া প্রত্যেকের ঘরতে সুকিয়া হোম কোয়ারেন্টাইন রখা হয়েছে আর সম্পূর্ণভাবে ঘর আমি বন্ধ করে দিয়েছো আর ধর মঠ মন্দির মসজিদ একটা প্রার্থনা আমার তো একচুয়ালি আমার মন্দিরে আছে তারপর আপনার আপনার মসজিদ বা আপনার গির্জা নাই আচ্ছা আমার তাতে সম্পূর্ণভাবে আপনার বন্ধ হয়ে আছে আর কোনো উৎসব পরব বা কোনো আনুষ্ঠানিকতা তাত নাই আনুষ্ঠানিকতা সম্পূর্ণভাবে বন্ধ হয়ে আছে আর আমার সম্পূর্ণ সহযোগ মানে রাইজে আমার সরকার সম্পূর্ণ সহযোগ করে মানে সহযোগ দিছে আর সম্পূর্ণভাবে আমার লকডাউন পালন করে আছে আর যে যখন আটাইতকৈ গুরুত্বপূর্ণ কথা ইজনে সিজনের উপর দূরত্ব বজায় রাখব হয় আপনার নিশ্চয় মিটিং হয়ে আছে নয় জানো সভা সভা আয়োজন করা নাই আমার একচুয়ালি আমি যিনি মানুষ পাইছো আমি ডোর টু ডোর আমি ঘরে ঘরে গিয়ে আমি কইছো আর এটা কোনো ধরনের সভা সমিতি আমি পাতিব দিয়া নাই আর কিবা কিবি আমার ধরে আমার অঞ্চলটোই কিবা জানিবলগীয়া থাকিলে আমার যিনি আমার বয়োজ্যেষ্ঠ মানুষ বা যিনি আমার শিক্ষিত মানুষ জানিবলগা থাকিলে আমি বাই টেলিফোনিক আমি যোগাযোগ রক্ষা করি আর সম্পূর্ণভাবে প্রত্যেক ঘরের মানুষের লগতে আমি এইটো আমার সম্পর্ক বজায় রাখিছো আর যোগাযোগটো রাখি ধন্যবাদ ডেকা কথাখিনি শুনি খুবই ভাল লাগিল আমি পিছলে আপনার আরো কথা পাতিম আর আপনি যে আমার সময় দিলে আপনার ধন্যবাদ জানাইছো Yes.
পানীমিৰি গাঁৱৰ পানীমিৰি গাঁৱৰ গাঁওবুঢ়া মিহিৰ মিলিৰ সৈতে। মিলি ডাঙৰীয়া নমস্কাৰ। হয়, আপোনাৰ পানীমিৰি গাঁৱত কিদৰে ৰাইজক সজাগ কৰা হৈছে আমাক ক'ব নেকি? হেৰি ৰাইজক পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত যেনেকে সজাগতা সৃষ্টি কৰিবলৈ কৰি আছো, হাত ধোৱাৰ পৰা আৰম্ভ কৰি আৰু আমাৰ হেৰিৰ পৰা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত বেছিকে গুৰুত্ব দিছে ছাৰ। বাৰু ৰাইজে আপোনালোকে যিখিনি কথা কয় সেইখিনি ৰাইজে শুনিছেনে? বাৰু আমি হেৰি জনতা কাৰ্ফিউ দিয়াৰ পাছত খোৱা বস্তু কিদৰে যোগাৰ কৰিছে, খোৱা খাদ্য কিদৰে যোগাৰ কৰিছে? আমাৰ এনেই খোৱা খাদ্য মানে নিজৰে প্ৰায় কৰি আছে, নগাঁও ফালৰ পৰা আজি দুদিনমানৰ আগত 1000 টকাকে বাচি বাচি যিসকলৰ ৰেচন কাৰ্ড নাই তেনেকুৱা মানুহবোৰৰ কাৰণে ব্যৱস্থা কৰিছে। হয়, আৰু PDSৰ যিবোৰ দোকান আছে সেইফালৰ পৰাও চাউল দিছে। যিসকলৰ হাতত টকা দিয়া হৈছে তেওঁলোকৰ কিনিবলৈ দোকান আছে নে নাই? দোকানত আছে নহয়নে? শেষত আপোনাক সুধিছো, আপোনালোকৰ যিবোৰ মঠ মন্দিৰ আছে, মছজিদ যদি আছে, তাত সমূহীয়া ভাৱে প্ৰাৰ্থনা এতিয়াও চলি আছে নেকি? গোট খাই প্ৰাৰ্থনা কৰা নাই নহয়নে? ধন্যবাদ মিলি, আপুনি পানী মিচিং গাঁৱৰ এইখিনি খবৰ আমাক দিলে। পিছত আপোনাৰ সৈতে আমি আৰু কথা পাতিম কিছুদিন পিছত। আপোনাক ধন্যবাদ আপুনি যিখিনি আমাক সময় দিলে। যদি ফুলরে হাই মন কিয় ভরা না, তোমার মাতে খুবই ঘুরে বাহি পিত করে রাইজা, কোকোই পাগুদি বাহিতে ভাহি দুটি মন আজি যা, দুয়ুরে মন আছে হাহিরে ভরি দেহা উস্কুরি যা। নাচনি কতে গুণ বিহুরে বতর, নাচনি কতে গুণ বিহুরে বতর, ঢোলরে মাত শুনি বিহুরে নাচ নাচি দুটি মন আজি যা, বিহুরে মন আছে হাহিরে ভরি দেহা ফুরি যা।
পরে গাছি খুড়াতে নাকির দুটি দূরে মনতে হাহিরে ভরি দেহা কুপুরি যা উপরে গাছ লাগি খুড়াতে নাকির দুটি মরাজি যা দূরে মনতে হাহিরে ভরি দেহা কুপুরি যা সামাজিক দূরত্ব। আমি যদি সামাজিক দূরত্ব বজাই রাখিব নোৱাৰো তেন্তে আমি করোনার বিরুদ্ধে যুঁজিব নোৱাৰিম। আৰু প্রধানমন্ত্রী কৈছে যে আমি জাতি বর্ণ ধর্ম নির্বিশেষে এই করোনার বিরুদ্ধে যুঁজিব লাগিব। আমি ধর্মর কথা ভাবিলে নহব, জাতির কথা ভাবিলে নহব, আমি কেবল যুঁজিব লাগিব। আমি হতাশ হলে নহব। আমি এতিয়া কথা পাতিবলৈ লৈছোঁ অজিত সাহুৰ সৈতে, সংযোগ বিচ্ছিন্ন হৈছে বাৰু, যি আমি কথা পাতিম তেখেতৰ সৈতে। আমি পুনৰ এটি গীত বজাইছোঁ, শ্রোতাসকল। আমি এটা কথা পাতিম জকাই হাতিমুরিয়া গাঁৱৰ বুঢ়া পবিত্র কোঁৱৰৰ সৈতে। কোঁৱৰ ডাঙৰীয়া নমস্কাৰ।
হয় আপনার জকাই হাতিমুড়িয়া গাঁত রাইজ সজাগ নিশ্চয় হয়েছে নয় জানো? জকাই নহয় জানো এখন জকাই জকাই গাঁও বারো ডিব্রুগড় জেলার গটার সৃষ্টি কিদরে করেছে বারো? মানে ৰাজহুৱা সভা সমিতি পাতি এই কৰোনা ভাইৰাছটো কেনেদৰে সিজনৰ মানে দূৰত্বটো অন্তত এক মিটাৰ বজাই ৰাখিবৰ কাৰণে তেওঁলোকক অন্তত 20 মিনিট বা আধা ঘন্টা মূৰে মূৰে সঘনাই হাত মুখ বিলাক ধুবলৈ পোৱা আৰু শাৰীৰিক সম্পৰ্কটো অন্তত এক মিটাৰ দূৰত্ব বজাই ৰাখিবৰ কাৰণে আমি সকলোকে আহ্বান জনাইছো আৰু ঠিক তেনেধৰণে কিন্তু ৰাইজে স্বাস্থ্যৰ প্ৰতি সজাগ হৈ আছে নহয়নে? আপোনালোকে বিনামূলীয়া যি খাদ্য বিতৰণ কৰা হৈছে সেয়া পাইছেনে? আপোনাৰ লগত কোনোবা আশা বাইদেউ আছে নেকি? দিয়কচোন তেখেতক। হয় বাইদেউ পাইছেনে? বাইদেউ অঁ বাইদেউ পাইছেনে বাৰু? নমস্কাৰ বাইদেউ, আপোনাৰ নামটো কওকচোন। আপোনাৰ নামটো কৰোণা? অ, আপোনাৰ নামটো কৰোণা দেৱৰী বাৰু। বাইদেউ আপুনি কিদৰে? এনেকুৱা এটা হেৰি কৰোণা হেৰি এটা আহিছে, আপোনালোকে চাফ চিকুণ কৰি হাত বিলাক ধুব আৰু ধুব, ল'ৰা ছোৱালীকো ধুৱাব, ওচৰ চুবুৰীয়াকো ক'ব ক'ব, আপুনি নিজেই যদি সতৰ্ক হয় সকলোৱে সতৰ্ক হ'ব, এনেকে ওলাই আহোঁতে বুজাওঁ। আপুনি ঘৰে ঘৰে গৈছেনে? ঘৰে ঘৰে বাৰু এটা কথা আপোনাক সুধিছো, স্বাস্থ্যৰ দিশটো চাইছেনে? কাৰণ শিশুসকলৰ স্বাস্থ্য ভালে ৰখাটো খুবেই জৰুৰী। হয় ছাৰ, অলপতে অকণমান এই আঢ়ৈ বছৰ ছোৱালীজনী জ্বৰ হৈছিলে, তাৰপিছত তেতিয়া মানে মই ক'লো বেছি জ্বৰ হ'লে কিন্তু আমাৰ স্বাস্থ্য কেন্দ্ৰলৈ লৈ যাব, তথাপিও মই তাৰমানে এটা হেৰি ইমান জ্বৰটো উপায় নাছিলে, আমাৰ এই লিকুইড পেৰাচিটামলৰ সেইটো দি দিলো, দুবছৰ আঢ়ৈ বছৰ হৈছিলে ছোৱালীজনী, তাৰপিছত খোৱাবলৈ দি কলে বাইদেউ আপুনি যে জ্বৰ দৰবটো দিলে মোৰ ইমান ভাল লাগিলে বোলে, একদম ছোৱালীজনী জ্বৰো নাইকিয়া হৈ গৈছে, নাইকিয়া হৈ গল বোলে, এতিয়া কিন্তু পেলুৰ হেৰি আছে নে আছে বুলি কৈছে, কিন্তু এতিয়াতো পেলুৰ প্ৰগ্ৰেমটো আছিলে আমাৰ, বিশেষকৈ এইটো হেৰি হোৱাৰ কাৰণে কৰোণা ভাইৰাছটো আঁতৰ হেৰি হৈ আছে যে সেইটো কাৰণে আমি এতিয়া প্ৰগ্ৰেমটো কৰিব পৰা নাই বুলি ক'লো। তাৰমানে তাই কৈছিলে যে বাইদেউ আপুনি যদি পাৰে, বাইদেউ আমাৰ এন এম বাইদেউ সুধি মেলি আপুনি
আৰু গৰ্ভৱতী মহিলাসকলৰ স্বাস্থ্যৰ প্ৰতি চকু নিশ্চয় আপুনি দিছে নহয়নে? ঠিক আছে, এতিয়া আপোনাৰ শেষত আপোনাক সুধিব খুজিছোঁ, ৰাইজৰ ঘৰৰ চৌপাশ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ আছে? ভাল লাগিল কথা পাতি। আপোনাৰ নামটো যে কৰোণা সেইটোহে অকণমান আচৰিত লাগিল। তথাপি যি কি নহওক, কৰোণা দেউৰী বাইদেউ আপোনাক ধন্যবাদ জনাইছোঁ, খুব সুন্দৰকৈ আপুনি কথাখিনি ক'লে দেই। আপোনাক আৰু লগ পাম পিছত, আমি পিছত পুনৰ লগ পাম আপোনাক। ধন্যবাদ, ধন্যবাদ, নমস্কাৰ। এইখিনিতে শ্ৰোতাসকলক জনাইছোঁ আমাৰ এই অনুষ্ঠানটি ফেচবুক যোগে লাইভ কৰি আছে কাজল নীল দাসে। পুনৰ কৈছোঁ, আমাৰ এই অনুষ্ঠানটি ফেচবুক যোগে লাইভ কৰি আছে কাজল নীল দাসে। পবিত্ৰ কোঁৱৰ আৰু কৰোণা দেউৰী, দেউৰী আৰু পবিত্ৰ কৰোণা দেউৰী, পবিত্ৰ কোঁৱৰ, গাঁওখন জকাই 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 আপাৰ চাম গৈ আছে। জুবিনৰ গান বজাওক। অজিত চাহুক আমি লগ পাব বিচাৰিছোঁ। অজিত চাহু হৈছে মৌমাৰী পথাৰ গাঁৱৰ গাঁওবুঢ়া। চাহু ডাঙৰীয়া নমস্কাৰ। হয়, আপোনাৰ গাঁও মৌমাৰী পথাৰ, তদুপৰি আৰু দুখন গাঁও নাই জানো আপোনাৰ অধীনত? সেই দুখন গাঁও কি বাৰু? এখন হৈছে আপোনাৰ চেঙামাৰী হাবি, আৰু সজাগ কৰিবলৈ এগৰাকী গাঁওবুঢ়া হিচাপে আপুনি কিদৰে আগবাঢ়িছে কওকচোন।
আমি যেখানে বহিরাজ্যের পর আসলে মানুষখিন প্রথম বছর সেখানে আমি লগে অহার আগে আগে আমি সেই মানুষখিনি মানে গাঁৱৰ মানুহখিনি আৰু নিশ্চয় আশা কৰ্মীসকলে আপোনাক সহায় কৰিছে নহয় জানো এবাৰ আপোনাক সুধিছোঁ আপোনাৰ এই তিনিখন গাঁৱত মছজিদ আপোনাৰ মঠ মন্দিৰ আছে নেকি তাত কিবা হয় নেকি বাৰু একেলগে বহি প্ৰাৰ্থনা কৰি আছে নেকি আৰু এটা কথা সুধিছোঁ আপোনাক যে একেলগে মাছ মৰা গৰু চৰাবলৈ যোৱা এইবোৰ কাম বন্ধ কৰা হৈছেনে আৰু আপুনি জিলা প্ৰশাসনৰ লগত যোগাযোগ ৰাখিছেনে এতিয়া আপুনি ধৰক এটা কথা সুধিছোঁ যে যদি কিবা লোক আপুনি দেখা পায় গাঁৱত তেতিয়া কি ব্যৱস্থা ল'ব আপুনি আৰু ৰাইজে মাস্ক ব্যৱহাৰ কৰিছেনে ৰাইজে মুখত কাপোৰ বন্ধা যিটো মাস্ক বুলি কোৱা হয় ব্যৱহাৰ কৰিছেনে সেইটো কৰিলে হ'ব সেইটো কৰিলে হ'ব সেইটো কৰিছে নহয় জানো বাগিচা আপুনি যিখন বাগিচা আপোনাৰ অধীনত পৰে সেই বাগিচাত সজাগতা আহিছে নে নাই বাৰু শ্ৰমিকসকলৰ মাজত তেওঁলোকে কাম কৰি আছে নেকি এতিয়া বাগিচাত ঠিক আছে হয় ধন্যবাদ চাহু সেইটো বন্ধ কৰা হৈছে নহয়নে হয় আৰু মাছ মাংসৰ বিক্ৰী নিশ্চয় বন্ধ কৰিছে ঠিক আছে ধন্যবাদ অজিত চাহু হয় আপোনাক ধন্যবাদ জনাইছোঁ আপুনি আমাক তিনিখন গাঁৱৰ খবৰ দিলে আপোনাক ধন্যবাদ জনাইছোঁ পিছৰ অনুষ্ঠানত আপোনাক নিশ্চয় আমি লগ পাম ধন্যবাদ ধন্যবাদ
দৰং জিলালৈ আহিছোঁ, আমি কথা পাতিম দৰং জিলাৰ চৌধুৰী পাৰাৰ গাঁওবুঢ়া হাজৰিকাৰ সৈতে। হাজৰিকা ডাঙৰীয়া নমস্কাৰ, মই সুধিব খুজিছোঁ আপোনাৰ চৌধুৰী পাৰা অঞ্চলত সজাগতা এতিয়া কি পৰ্যায়ত? হয়, মই প্ৰথমতে আপোনালোকে যিটো আকাশবাণীৰ জৰিয়তে হয় এই সংকটময় অৱস্থাত যিটো অনুষ্ঠান প্ৰচাৰ কৰি আছে, চৰকাৰৰ পৰা যিখিনি আমি নিৰ্দেশনা পাইছো সেইখিনি আমি পালন কৰিবৰ কাৰণে আৰু ৰাইজক সজাগ কৰিবৰ কাৰণে চেষ্টা কৰি আছো, আৰু সেইমতে ৰাইজে পালন কৰিছে। সম্পূৰ্ণ লকডাউনৰ সময়ত যিটো ছচিয়েল ডিষ্টেন্স সামাজিক দূৰত্বটো বজাই ৰাখিব লাগে, হয়, আৰু আমাৰ যিটো বাহিৰৰ পৰা এজন আহিছিলে গোৱাৰ পৰা কাম কৰা ল'ৰা, সেই ল'ৰাজন অহাৰ লগে লগে আমি আৰু তেওঁ ইতিমধ্যে আমি খবৰ লৈ আছো, সম্পূৰ্ণ সুস্থ অৱস্থাত আছে আৰু তেওঁ নিয়ম নীতিখিনি পালন কৰি ঘৰতে আবদ্ধ হৈ আছে। নিজামুদ্দিন কাণ্ডৰ কোনোবা ব্যক্তি আছে নেকি আপোনালোকৰ সময়ৰ ভিতৰত? আমাৰ গাঁৱত তেনেকুৱা মানুহ কোনো নাই, আৰু বাহিৰৰ পৰা অহা মানুহ আমি আমাৰ গাঁৱত সোমাব দিয়া নাই, ৰাইজ সজাগ হৈ আছে। আৰু আমাৰ ওচৰে পাজৰে 3-4 কিলোমিটাৰ দূৰত আমি শুনি আছো দুজন থকা বুলি, এতিয়ালৈকে আমি তেনেকুৱা ভ্ৰমণ পোৱা নাই, কিন্তু চৰকাৰেতো আজিৰ পৰা যথেষ্ট কঠোৰ হ'ব। আপোনাৰ অঞ্চলটোত ধৰি লওক শ্ৰমজীৱী মানুহো আছে, দৈনিক হাজিৰা কৰি খোৱা লোকো আছে, তেওঁলোকৰ কিছু অসুবিধা হৈছে, সেইখিনি কিদৰে দূৰ কৰিছে? এতিয়া শ্ৰমজীৱী মানুহখিনিৰ কাৰণে আমাৰ এন জি অ' আছে, জোনাক এছ'চিয়েশ্যন বুলি এন জি অ' এটা আছে আমাৰ অঞ্চলত, তেওঁলোকে ইতিমধ্যে একেবাৰে দুখীয়া মানুহখিনিৰ এটা নামবিলাক তালিকাভুক্ত কৰি খাদ্য সামগ্ৰী টোপোলা বিতৰণৰ ব্যৱস্থা কৰিছে, আৰু আকাশবাণীৰ জৰিয়তে মই সেই এন জি অ' জোনাক এছ'চিয়েশ্যনৰ কৰ্মকৰ্তাখিনিক ধন্যবাদ জনাইছো। তেওঁলোকে যি বিপদৰ সময়ত সেৱা আগবঢ়াইছে সঁচাকে, আৰু আমাৰ পি ডি এছ ৰ যিটো সামগ্ৰী আছে ইতিমধ্যে বিনামূলীয়াকৈ আমাৰ গাঁৱৰ গোটেই মানুহখিনিয়ে পাইছে, ৰেচন কাৰ্ড আছে, এইখিনি পাইছে ইতিমধ্যে। এনেই আপোনালোকৰ যিখিনি মানুহৰ ৰেচন কাৰ্ড নাছিলে সেইখিনি মানুহকো তালিকাভুক্ত কৰি গেলামালৰ দোকানখিনি আমাৰ যিটো নীতি নিয়মৰ মাজত যিটো সামাজিক দূৰত্ব বজাই ৰাখি তেওঁলোকক মানে
দোকানবিলাক সময়মতে খোলা ৰাখি দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু বিশেষ অসুবিধা এতিয়ালৈকে তেনেকুৱা একো হোৱা নাই। আপুনি নিশ্চয় জিলা প্ৰশাসনৰ লগত যোগাযোগ ৰাখি আছে নহয় জানো? হয়, জিলা প্ৰশাসনৰ মই তিনিখন, দৰং জিলাৰ এখন গাঁও আছে, ওদালগুৰি জিলাৰ আণ্ডাৰত মোৰ দুখন গাঁও চোৱা চিতা কৰিব লাগে, দুইখন জিলাৰ প্ৰশাসনৰ লগত মই সম্পূৰ্ণ যোগাযোগ ৰাখি কামখিনি কৰি আছো আৰু ৰাইজক সজাগতাৰ সৃষ্টিৰ ক্ষেত্ৰত যথেষ্ট কষ্ট কৰি আছো। ধন্যবাদ, ধন্যবাদ হাজৰিকাদেউ। আপোনালোকে গাঁও বুঢ়াখিনিয়ে কাম কৰিবই লাগিব, কাৰণ ধৰক চহৰত থাকি গাঁৱত কোন আছে কি আছে বিশেষ গম পোৱা নাই, আপোনালোকৰ সহায় লাগিবই। মানে কিছু হয় সেইখিনি মানুহক বুজোৱাৰ ক্ষেত্ৰত আমাৰ অলপ কষ্ট হৈছে, নিশ্চয় চেষ্টা কৰি আছো। হয়, এইখিনি কষ্ট কৰক, ভয়ানক মহামাৰীৰ পৰা ৰক্ষা পাব। হয়, আপোনালোকে কষ্ট কৰক, ৰাইজক বচাওক, মানুহক বচাওক, মানৱ জাতিক বচাওক, এই আশাৰে আপোনালোকৰ আজি কথা সামৰিছো, কথা পাতিম দেই। ধন্যবাদ, ধন্যবাদ। সজাগতাৰ বিষয়ে আমাক ক'ব নেকি? আৰু মানুহখিনিক আমি প্ৰথমে ঘোঁৰা পাতিৰ পৰা যাতে ভুল নাযায় তাৰ কাৰণে আমি কৈছো মানে ঘোঁৰা পাতি মানে ভগৱানৰ জন্য এটা ধাৰণা সৃষ্টি কৰে আৰু মানুহ কেনেকৈ ঘৰত ঘৰৰ ভিতৰত সোমাই থাকিবলৈ কৈছো আৰু যিটো মানি চলি থকা কোৱা হৈছে আৰু যাতে ঘৰৰ বাহিৰত ওলাই নাহে নাই তেনেহ'লে আমি গামোচা এখন লগাই ল'বলৈ তেওঁলোকক কোৱা হৈছে আৰু আমি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানবিলাকত তেওঁলোকক যিবিলাক দোকান পোৱা যায়
এনে বাৰু ধৰি লওক যে কোনোবা অচিনাকি মানুহ গাঁৱত সোমাই আছে নেকি এনে আপোনালোকে ৰাতি থকাৰ ব্যৱস্থা কৰিছে নেকি কোনোবা সোমাই নেকি মনে মনে আহি খাদ্য দ্ৰব্যৰ কিবা অভাৱ অনাটন হৈছে নেকি আৰু মাছ মাংসৰ দোকান কোনোবাই কৰি আছে নেকি এতিয়া নিয়মিতভাৱে স্বাস্থ্য বিষয়াৰ লগত বা নাইবা জিলা প্ৰশাসনৰ লগত ধন্যবাদ সবৰ আপোনাৰ পৰা আমি গম পালোঁ মৌমাৰী অঞ্চলৰ কথা এক নম্বৰ মৌমাৰীৰ কথা ভাল লাগিল পিছলৈ আৰু কথা পাতিম আপোনাৰ লগত দেই ধন্যবাদ ধন্যবাদ ফেচবুক যোগে লাইভ কৰা হৈছে আৰু ব্যস্ত আছে নীল দাস বসন্ত সমাগত স্বাগত স্বাগত সমাগত ঋতু রাজ আজি দ্বারে মধুময় মধু ঋতু স্বাগত স্বাগত বসন্ত গানে গানে নতুনর
ডিব্ৰুগড় জিলাৰ ৰাজগড় গাঁৱৰ গাঁওবুঢ়া ৰঞ্জিত বৰাৰ সৈতে। বৰা ডাঙৰীয়া নমস্কাৰ। ডিব্ৰুগড় জিলাৰ ৰাজগড় গাঁৱত আমাৰ ৰাইজ কিদৰে সজাগ হৈছে আমাক ক'ব নেকি? হয় ছাৰ, আমি ঘৰে ঘৰে গৈ তেওঁলোকক সজাগ কৰিছো। হয়, আমাৰ গাঁওবুঢ়াসকলে আপোনাৰ এক মিটাৰ দূৰত্ব বজাই ৰাখি সামাজিক যিটো ব্যৱধান সেইটো, তাৰপিছত বাৰে বাৰে কি ধৰণে চাফ চিকুণতাৰে থাকিব, তাৰপিছত আমাৰ যিসকল বাহিৰৰ পৰা যিসকল ল'ৰা ছোৱালী কৰ্মৰত হৈ ঘূৰি আহিছিলে তেওঁলোকৰ লগত, তেওঁলোকক আমি গৃহবন্দী কৰি ৰাখিছোঁ আৰু তেওঁলোকৰ লগত বাকী পৰিয়ালৰ মানুহে মিলা মিছা কৰিবলৈ আমি দিয়া নাই। এনে বাহিৰৰ পৰা কিমান মানুহ আহিলে বাৰু আপোনালোকৰ তাত? আমাৰ টোটেল টিংখানত আপোনাৰ 500 ওপৰত আহিছে। টিংখান গোটেই চক্ৰৰ, ৰাজহ চক্ৰৰ আণ্ডাৰত, মানে গাঁও গাঁওবোৰত 500 মানুহ সোমাইছে। হয় হয়, সেইখিনি বাহিৰত কৰ্মৰত আছিলে, গৈ কেৰেলা, উৰিষ্যা, এনেকে বিভিন্ন ধৰণৰ। হয়, তেওঁলোকৰ মাজত কাৰোবাক অসুস্থ পোৱা গৈছিল নেকি? নাই নাই, এতিয়ালৈকে। আপোনালোকে স্বাস্থ্য বিষয়ৰ লগত কথা পাতি আছেনে সদায়? আমি প্ৰত্যেক দিনাই ৰাজহ চক্ৰ বিষয়াক আমি প্ৰত্যেক দিনাই আমাৰ, আমি তেওঁলোকৰ লগত যোগাযোগত আছো, ল'ৰা ছোৱালীৰ বিষয়ে গাঁওবুঢ়াসকলে জনাই আছে। হয়, আৰু এইবাৰ আপোনাক সুধিছোঁ যে সেই মানুহখিনিৰ বাহিৰেও আৰু কোনো মানুহ লুকাই আছে নেকি আপোনালোকৰ গাঁৱত? নাই নাই, আমাৰ ডিব্ৰুগড়ত লুকাই থকাকে এতিয়ালৈকে পোৱা তথ্যমতে লুকাই থকাকে নাই মানুহ। আপুনি ৰাইজক কৈছেনে আজিৰ পৰা আৰক্ষী প্ৰশাসন যথেষ্ট কঠোৰ হ'ব বুলি চৰকাৰে যে কৈছে, ৰাইজক জনাইছেনে? জনাইছোঁ, আমি দিনটোত আমি নিজৰ লাষ্টটোত প্ৰত্যেকজন গাঁওবোৰে 2-3 বাৰ আমি ৰাস্তাই আমি পাক মাৰোঁ, মানুহ সমাগম হ'বলৈ আমি নিদিওঁ, যদি ক'ৰবাত আমি পাইছোঁ প্ৰশাসনৰ লগত যোগাযোগ কৰিছোঁ, আমাৰ চক্ৰ বিচাৰৰ লগত যোগাযোগ কৰি আমি জনাই দিছোঁ যে এনেধৰণে ক'ৰবাত কিবা কৰিবলৈ হৈছে, আমি অইন নালাগৈ, আমি মৃতকৰ কাম মনলৈকে কৰিবলৈ দিয়া নাই। অঁ, এইটো কথা হয়, আপোনাৰ মৃতকৰ কাম পৰ্যন্ত কৰিবলৈ দিয়া নাই, নহয়নে? কাৰণ মানুহ গোট খাব বুলিয়েইতো নহয় জানো? অঁ, সেইকাৰণে আমি মানে 5-4 জনৰ ওপৰত আমি মানুহ গেলাই হ'বলৈ দিয়া নাই। আৰু তাত মঠ মন্দিৰ নাইবা মছজিদ আছে নেকি বাৰু? আছে আছে আছে, মছজিদ আছে। তাত তেওঁলোকে নাই চাগে? নাই, এতিয়ালৈকে কৰা নাই। হয়, এইবাৰ আপোনাৰ সুধিছোঁ, মাছ মাংসৰ বিক্ৰী হৈ আছে নেকি তাত? নাই নাই, আমাৰ মাত্ৰ নিৰ্দিষ্ট কৰি দিয়া গেলামাল, মানে প্ৰয়োজনীয় বস্তু দোকানকেইখনৰ বাহিৰে আৰু আমি চলিবলৈ নাই দিয়া, আৰু তাকো নিৰ্দিষ্ট দূৰত্বত আমি চক পেঞ্চিল বা আটাৰে এনেকে এটা 1 মিটাৰ 1 মিনিট দূৰত্বৰে আমি এটা নিৰ্দিষ্ট কৰি দিছোঁ, সেই জেগাত ৰৈ তেওঁলোকে বস্তু কিনিব পাৰিব। আৰু ধৰি লওক গাঁৱততো মাছ পোৱা নাযায়, গতিকে আমি এতিয়া যিমান পাইছো তেওঁলোকক কৈছো যে মাছখন প্ৰয়োজন, গতিকে তেওঁলোকে বেছিভাগ মানুহে নিজৰ গামোচাখনকে ইলাষ্টিক লগাই মাছ বনাই লৈছে। খুব ভাল কথা, ৰাইজ সাৱধান হৈছে বৰা, এয়া আপোনাৰো নিশ্চয় আপুনি সজাগ কৰাত সফল হৈছে জনাইছো বৰা, পিছত আমি নিশ্চয় কওঁ। হয়, আমি সদৌসম গামোচা সন্থা বুলি আছে, আপুনি জানে চাগৈ, আমি আমি সদৌসম গামোচা সন্থাৰ যোগেদি আমাৰ প্ৰত্যেক আমাৰ আমি 12 লাখ টকা আমি মুখ্যমন্ত্ৰী মহোদয় খুব ভাল কথা, আমি আপোনাক অভিবাদন জনাইছোঁ সেইবাবে যে গাঁওবুঢ়াসকলে
মুখ্যমন্ত্রীয়ে যেটা আমার সাহায্য পুঁজি আছে ভাইরাসের বিরুদ্ধে যুঁজিব নহয় জানো, আমি এদিনৰ পাইটো যে আমি 216 টকা পাও, আমি নেপাও একো মহাপতি, আপোনালোকে জানে নিশ্চয় জাম বাৰ জানো জানো, জাম চাই আমি একো নেপাও, হয় হয়, গতিকে সেই হিচাপতো তথাপিতো আমি ৰাইজৰ কাৰণে আমি 216 টকা এদিনৰ পাইটো কি আমি আমাৰ আলোচনা মৰ্মে সদৌখন গ্ৰামৰ মই এজন কৰ্মকৰ্তা হিচাপে আমি এটা আলোচনা কৰি আমি তেনেধৰণে দিয়ে দিছো। এনেই গাঁওবুঢ়া সন্থাৰ সভাপতি কোন বাৰু? সভাপতি আছে দম্বোধৰ দেউৰী আপোনাৰ মাজুলী, হয়, মই কৰ্ণধৰা সমিতিৰ সম্পাদক ৰঞ্জিত বৰা, এনেকে আমি যোগাযোগ কৰি ফোনতে যোগাযোগ কৰি আমি দিয়াৰ ব্যৱস্থা। ঠিক আছে, আমি বাৰু পিছৰ পৰ্যায়ত আমি গাঁওবুঢ়া সন্থাৰ সভাপতিৰ লগত কথা পতাৰ চেষ্টা নিশ্চয় কৰিম। ধন্যবাদ বৰা, খুবেই ভাল লাগিল কথা পাতি আপোনাৰ লগত, ধন্যবাদ। গুলি খেতে কিয়ে কিনালে বিনালে মরমি বিহুটির কথাকে কলে, গুলি খেতে কিয়ে কিনালে বিনালে মরমি বিহুটির কথাকে কলে, মোর মন আকো বল তো কিবা তো, মোর মন আকো বল তো কিবা তো, বিহু মারি বনবি একুলি কিতে কিয়ে কিনালে বিনালে মরমি বিহুটির কথাকে কলে, সজাগতা সৃষ্টির বাবে আমাক কব নাকি? এই
আমাদের করোনা মহামারী সংক্রান্ত আমার প্রথম ছাত্র হিসেবে আমার নির্দেশনা দিছিল আল্লাহতা সম্পর্কে। আমি সেই মর্মে গাঁত আমি ঘুরি গাঁর মানুষখিনিক সজাগতার বাবে সতর্ক করে দিয়েছিল। আর বর্তমান এটা যে লকডাউন হয়েছে এই লকডাউনের সময়তো গাঁর মানুষখিন ঘরতে আছে নিয়ম নীতি মানি আছে গোটেখিন। যে কিছু বাইরের পর আসছিল ছাত্র অন্য রাজ্য আমি স্বাস্থ্য বিভাগের আশা কর্মীর যোগাযোগ রাখি বিভাগের কর্তৃপক্ষ জানাইছো আর তেখেতসকল ঘরতে কোয়ারেন্টাইন করেছে। আর কোয়ারেন্টাইন করা আজ মেয়াদ করে গেল মাত্র মোর গাঁত এজন আছে কোয়ারেন্টাইন অসুস্থ হয়ে পড়া নাই। নিয়ম নীতি মানি আছে সকল নিয়ম নীতি মানি আছে এই করোনা ভাইরাসের সংক্রান্ত সকলে বুঝি পাইছে। এই বিমান বহনের যুগ মাননীয় স্বাস্থ্যমন্ত্রী বুঝি পাইছে মাননীয় প্রচার করেছে আমার গাঁত সকলে মানিছে স্বাস্থ্যমন্ত্রী যুগর এই কর্মদীক্ষাটক আমি সুস্বাস্থ্য কামনা করছো কর্মথ স্বাস্থ্যমন্ত্রী আমি সাহায্য করে পাইছো। হ্যাঁ এবার আপনার সুদিছো এবার আপনার সুদিছো যে আপনার গাঁত কোনো অচিনাকি লোক সুমাই আছে নাকি? বর্তমান নাই স্যার মানে এটা এডি করি আছো সহন লোক যোগাযোগ রাখি আছো কোনো অচিনাকি ব্যক্তি বর্তমান এটা মোর গাঁত নাই। আর আপনাদের আরক্ষী আপনার নিশ্চয় সহায় করে আছে এই ক্ষেত্রে নয় জানো করে আছে সহযোগিতা পূর্ণ সহযোগিতা চলি আছে আমার কোনো বিশেষ মোট গাঁ মো ঘর লিখিয়া রাখি আছে এমনি প্রত্যেকজন জমুয়া রাখক। আর খাদ্য দ্রব্যের কিনা অসুবিধা হয়েছে নাকি? খাদ্য অসুবিধা বলে মানে সরকারিভাবে বিনামূল্যে চাল সুবিধা যাত্রী প্রচার পাগল নিশ্চয় আপনি জেলা প্রশাসনের যোগাযোগ করে আছে নয় জানো? ঠিক আছে নিশ্চয় আমি যোগাযোগ করিম আশা কর্মীর লগত আমি যোগাযোগ করিম পরবর্তী অনুষ্ঠানত আমি লোম আপনি আমাকে সহায় করবো। যেখানে হোক রাজবংশী ডাঙরিয়া ধন্যবাদ জানাইছো যে আপনি আমাক দীঘেলিয়া অঞ্চলের বতরা জানালে আর দীঘেলিয়া অঞ্চলত বিশেষ চিন্তা করবল নয় আমার এই কারণে ভাল লাগিছে। আপনার নিশ্চয় পিছত লগ পাম আর ধন্যবাদ। জানাইছো আমার লগত আছে জ্যোৎস্না বৰপৰা, আমার লাইব্রেরী কম্পিউটারত আছে হাজরিকা, নিয়ন্ত্রণ কক্ষত শফিকুজ্জামান শইকীয়া, নিরোজচন্দ্র তালুকদার বিজয় দাস, আমার ট্রান্সমিটারত আছে সিদ্ধেশ্বর বড়, অজিত ঠাকুরিয়া, রিতেশ সিং, ধ্রুবজ্যোতি বর্মুল ইসলাম। আর আমি আপনার জানাব বিচারি এই অনুষ্ঠানটি লাইভ করে থাকা হয়েছে যেটা করেছে নীল দাসে। Thank you.
প্ৰতিষ্ঠানৰ অধ্যক্ষ স্বত্বাধিকাৰী অজিত শৰ্মাক। শৰ্মা ডাঙৰীয়া নমস্কাৰ। হয়, আমি জানো যে আপুনি আপোনাৰ এটা প্ৰতিষ্ঠান আছে যিটো প্ৰতিষ্ঠানে সমগ্ৰ অসমতে থলুৱা খাদ্য যোগান ধৰে, প্ৰস্তুত কৰে, আপোনালোকৰ স্বাস্থ্যসন্মত খাদ্য আপোনালোকে যোগান ধৰে। এতিয়া আপোনাক সুধিব বিচাৰিছোঁ যে বৰ্তমানতো আপোনাৰ যিটো ফেক্টৰী বুলি আমি কৈছোঁ, যিটো আছিলে প্ৰস্তুতিশালা যিটো আছিলে, তাততো বহু কৰ্মচাৰী আছিলে নহয় জানো? গতিকে এই কৰ্মচাৰীসকলৰ বিষয়ে কি ভাবিছে আপোনালোকে, কি ব্যৱস্থা লৈছে তেওঁলোকৰ? মানে কথা ক'বলৈ গ'লে কি হ'ল, আচলতে আমাৰ যোৱা প্ৰায় একৈশ তাৰিখৰ পৰাই আমাৰ বন্ধ হৈ গ'ল, কাৰণ 22 তাৰিখে হেৰি ৰেলবাৰ পৰিল, সাধ্যান পৰিল, তাৰ সোমবাৰে ব্যৱসায় সন্ধ্যা বন্ধ হ'ল, মঙলবাৰে আমি বোলো নহয় কি হয় চাই লওঁ এনেকে বুলি বন্ধ ৰাখিলো, আৰু 14 মঙলবাৰ ৰাতিপুৱা হ'লেই সম্পূৰ্ণ বন্ধ। গতিকে সেইকাৰণে আমাৰ সকলোবিলাক কৰ্মচাৰী যোৱা 19 তাৰিখে 20 তাৰিখে তেওঁলোকে মানে ঘৰলৈ যাবলৈ পালে, ঘৰলৈ গুচি গ'ল প্ৰায়বিলাক কৰ্মচাৰী। আমাৰ নিজৰ মানে যিহেতু আমাৰ প্ৰায়বিলাক কৰ্মচাৰী ওচৰৰে জেগাত নাপায়, গতিকে তেওঁলোকে ঘৰলৈ গ'ল, ঘৰলৈ যোৱাত মানে তেওঁলোকে আহিবলগীয়া নহ'ল। আৰু যিহেতু আমি এনেই সদ্যহতে বৰ্তমান খবৰ লৈ আছো তেওঁলোকক, তেওঁলোকৰ কিবা অসুবিধা পৰিছে নেকি বা তেওঁলোকৰ ওচৰত কাৰোবাৰ কিবা অসুবিধা হৈছে নেকি, এনেদৰে আমি খবৰ খাতি লৈ আছো। সকলোৱে বৰ্তমান ঠিকে আছে বুলি কৈ আমাক জনাইছে, আৰু আমি তেওঁলোকৰ আৰ্থিক কিবা অসুবিধা হৈছে নেকি সেইটো আমি খবৰ খাতি লৈছো, আৰু সেই অনুপাতে আমি তেওঁলোকৰ দৰমহাখিনি দিবৰ কাৰণেও আমি যোজনা চলাইছো। খুবেই ভাল কথা। হয়, শৰ্মা ডাঙৰীয়া, কথা এটা সুধিব খুজিছো যে ধৰি লওক আমি এইবাৰ হয়তো বিহু উদযাপন কৰিব নোৱাৰিম, নহয়নে? এইটো হয়তো আমি নোৱাৰিম বুলি কৈছোঁ, কিন্তু সেই সময়ত বাৰু বজাৰত চিৰা পিঠা এনেকুৱা ধৰণৰ পোৱা সম্ভাৱনা একেবাৰে নোহোৱা হৈ যাব নেকি? বৰ্তমান যিহেতু সম্পূৰ্ণ বন্ধই আছে আপোনাৰ এই আমাৰ প্ৰস্তুত প্ৰণালীবিলাক, প্ৰস্তুত প্ৰক্ৰিয়া, গতিকে আমাৰ ফালৰ পৰা এতিয়া একদম সম্পূৰ্ণ বন্ধ। কিন্তু এইখিনিতে মই ক'ব বিচাৰোঁ, যিহেতু আমাৰ প্ৰায়বিলাক মানে জা জলপান যেতিয়া বস্তুবিলাক ঘৰতে প্ৰস্তুত কৰিব পাৰি, গতিকে যিহেতু আমাৰ যিবিলাক পৰিয়ালবিলাক ঘৰতেই থাকে, তেওঁলোকৰ নিজৰ নিজৰ ভিতৰত নিজৰ নিজৰ ঘৰত তেওঁলোকে এইখিনি নিশ্চয় প্ৰস্তুত কৰি দিব পাৰে। মই সাধাৰণ হিচাপে যদি আমি ভাবোঁ, ধৰি লওক সান্দহৰ কথাটো যদি আমি চিন্তা কৰোঁ, বা পিঠাগুড়ি যদি অলপ ঘৰতে খুন্দি লয়, বিভিন্ন ধৰণৰ পিঠা পনা তেওঁলোকে নিজৰ আপ্যায়ন কৰিব পাৰে, খাব পাৰে,
আমি বাহিরের বস্তু কিনার করি ঘরতে যদি আমি পিঠা বেশি করে পিঠা বুলি করবো পিঠা বিভিন্ন ধরনের পিঠা খাবেন সান্দহ আমি বনাই খাবেন ঘরতে প্রতিটা পরিয়ালে যদি নিজের ঘরতে আমার সেই তাহানিখনের প্রস্তুত প্রণালী আমি অবধারিত রাখব বিচার যদি করব বিচার সকলে করব পায় বিহু বিহু যে মানে কেবল বহুতে লগ লাগি পেলে আমি পাতি পেলাই সেটা নয় আমি আসলে পরিয়ালের মাজতে আমি খুবই ভাল কথা কৈছে শর্মা ডাঙরিয়া। সচাকে বিহু আমার পরিয়ালের মাজতেও আমি উদযাপন করব পারো, আমি যে পথারত লগ লাগি গান বজনাই তো বিহু নহয় নহয় জানো, আমার অনুভব নিশ্চয় আমি পরিয়ালের মাজতে এইবার বিহু উদযাপন করব পারিম। আপনার মতামতের বাবে ধন্যবাদ, পিছর অনুষ্ঠানত আপনার আমি পুনের লগ পাম, ভাল লাগে, ধন্যবাদ। কেতিয়া হব মানুষ এখনি ঘর, এই পৃথিবী কেতিয়া হব মানুষের এখনি ঘর, এই আকাশে ভাঙিব কেতিয়া পরিসীমা হৃদয়, এই পৃথিবী কেতিয়া হব এখনি
শ্রোতাসকল আছে যে আমি শ্রোতাসকলের অনুরোধ লোক লাগে কিন্তু গ্রহণ করা নাই আমার বেয়া নাপাব আমি কেবল সজাগতা সৃষ্টিত গুরুত্ব আরোপ করছো আমি পিছর অনুষ্ঠানত নিশ্চয় শ্রোতাসকলের অনুরোধ গ্রহণ করিম আজি আমি গাঁওবুড়াসকলের বাইদেউসকলের সুত্রে কথা পাতিছো কিয় করছো একেবারে ভিতরলে সোমাই যাব বিচারিছো যাব অঞ্চলত হয়তো মাধ্যমে ঢুকি নাপায় কিন্তু আকাশবাণী ঢুকি পায় কোয়া অঞ্চললে আমি গৈছো গৈ গাঁওবুড়াসকলের আপনাদের খবর লো শ্রোতাসকল বেয়া নাপাব আপনাদের অনুরোধ আজি আমি রক্ষা করব পৰা নাই টেলিফোন আমি লওয়া নাই বেয়া নাপাব কিন্তু পরবর্তী অনুষ্ঠানত আমি নিশ্চয় লোম মাইদানটোকে দেখা পায় এ মাইদান রাতি তো বলি নাই এ মাইদান মূল বুকু সমে সমে মাইদান মূল বুকু সমে সমা মাইদান এয়া বহাগর এ মাইদান ম মাই জান মোর মন তোর কাফলে উড়ি যায় মাই জান মোর মন তোর কাফলে শ্রোতাসকল আমি ডিব্রুগড় জেলালৈ আর ডিব্রুগড় জেলার দীঘলিয়ার আশা বাইদেউ অমিয়া দিহিঙিয়ার সহ আমি এটা কথা পাতিম বাইদেউ নমস্কার হাই আপনি দিনে নিশায় সেবা আগবাইছে দীঘলিয়া অঞ্চলত আপনি ঘরে ঘরে গৈছে নে কি কৰিছে আমাক কওকচোন এতিয়া আপনার সুদিব খুঁজছো যে গাঁর যেখানে সরু লড়া ছালী আছে ধর এবছর যেখানে আছে বিশেষ চকু দিয়া হয়েছে নে হয়তো পায়খানা জ্বর হলে টেবলেট পায় আমাৰ পৰা নিয়ে আশা বিলাক তেওঁলোকক আমি খবৰ খাতি লৈ থাকো মাজে সময় প্ৰেগনেণ্ট খিনিকো খবৰ লবলৈ খবৰ সম্পৰ্কেতো আমি সেইখিনি থাকোগৈ তেওঁলোকৰ লগত সেইটো চিকিৎসকৰ ওচৰলৈ নিব নালাগিবনে নিব লাগিব তেওঁলোকক কমগৈ কেতিয়াবা নহলে আকৌ নিজেই লগত যাবলগীয়া হয় বাৰু আৰু আপুনি তেওঁলোকক বুজাইছেনে যে এইখিনি সময়ত খাদ্যৰ খুব জৰুৰী মানুহে ভালদৰে খাই ভালদৰে থাকিব যে লাগে সেইটো কথা বুজাইছেনে মানুহে আপোনাৰ কথাখিনি শুনিছে নহয়নে বাইদেউ ধন্যবাদ অমিয়া বাইদেউ ধন্যবাদ আৰু পিছত নিশ্চয় আমি লগ পাম আপুনি ডিব্ৰুগড় জিলাৰ দীঘলীয়াৰ পৰা আমাক ক'লে আপোনাক ধন্যবাদ জনাইছোঁ
কপিলি কপিলি কোনে কয় আজলি কপিলি কপিলি কোনে কয় আজলি তোর মানে স্থুরনা পাররে রাইজে জিয়া তু ভুগিছে পাররে রাইজে জিয়া তু ভুগিছে দূর হেছে তো নানা কপিলি কপিলি কোনে কয়ালি কপিলি কপিলি কোনে কয়ালি শ্রোতাসকল, আমি এতিয়া আহিছো নলবাৰীলৈ। আৰু নলবাৰীৰ নামডঙা আৰু বালিকুচি গাঁৱৰ গাঁওবুঢ়া মনৰ সৈতে আমি এতিয়া কথা মজুমদাৰ ডাঙৰীয়া, নমস্কাৰ। নমস্কাৰ। হয়, আপোনাৰ দুখন গাঁও নামডঙা আৰু বালিকুচি, এই দুইখন গাঁৱৰ জনসাধাৰণ কিমান আছে, জনসংখ্যা কিমান হ'ব বাৰু দুইখন গাঁও? দুইখন গাঁৱৰ মোৰ নামডঙা 180 ঘৰ মানুহ আৰু বালিকুচি গাঁওখনতো 185 ঘৰমান মানুহ হ'ব। যথেষ্ট আছে, যথেষ্ট বেছি। অঁ, ঠিক আছে, এইবাৰ আপোনাক সুধিছোঁ যে এইখিনি মানুহৰ মাজত সজাগতাৰ সৃষ্টি নিশ্চয় হৈছে, নহয় জানো? এতিয়া আপোনালোকে তেওঁলোকৰ ঘৰে ঘৰে গৈ পেলাই সজাগতা সৃষ্টি কৰিছে নে কিবা সভা সমিতি পাতিছে নেকি? আমি এতিয়া সভা সমিতি পতা নাই। আমাক তাৰমানে আগতে তাৰমানে কৈছিলে যে যিটো ভাইৰাছ আহিছে, হয়, এই ভাইৰাছটো মানে বিশেষভাৱে সামাজিক দূৰত্বটো মানি চলিবলৈ কৈছিলে। তেনেকে আমি এতিয়া যেতিয়া লকডাউন হ'ল, লকডাউন হোৱাৰ পাছত আমি মানে অনুৰোধ জনাইছো যে আপোনালোক ঘৰৰ পৰা নোলাব, ইয়াত মানে এই বেমাৰটো মেইনলি সামাজিক দূৰত্বটো বজাই ৰাখিলে সুস্থভাৱে থাকিব পাৰি। আৰু আপোনালোকে খোৱা খাদ্যৰ কিবা অসুবিধা হৈছে নেকি? খোৱা খাদ্য এতিয়া অলপ হেৰি হৈছে, তথাপিও আমাৰ চৰকাৰীভাৱে দিয়া চাউলটো আহিছে, বাকী তেনেকৈ একো মানে পোৱা নাই। আপোনালোকে উপায়ুক্তৰ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিছেনে? আমি এনেই মই হেৰি কৰিছোঁ, কিন্তু এতিয়ালৈকে একো আহি পোৱা নাই। হয়, কিন্তু আপোনালোকে যোগাযোগ কৰিব লাগিব, কাৰণ মানুহেতো খাব লাগিব, নহয় জানো? তথাপিও তাৰমানে এতিয়া যিটো স্বাস্থ্যমন্ত্ৰীয়ে যিটো ঘোষণা কৰিলে, এইটোত মানে চাকৰিয়ালৈকে 5 জনকৈ মানে যিটো সহায় কৰিবলৈ দিছে, আজি গাঁৱত মোটামুটি মানে দুখীয়া, হয়, তেনেকে অলপ দিয়াৰ ব্যৱস্থা হৈছে। খুবেই ভাল কথা, খুবেই ভাল কথা। সেই কথা আপোনাক আমি সুধিব বিচাৰিছো যে কোনোবা অচিনাকি মানুহ কৰবাৰ পৰা আহি সোমাই আছে নেকি গাঁওখনত? এইটো আমি সম্পূৰ্ণভাৱে মই মানে হেৰি কৰি আছো, এইটো বৰ্তমানলৈ ইয়াত আমাৰ ইয়াত এইটো মানে যিটো মানে ওলাইছে এতিয়া মানে নিজামুদ্দিনৰ পৰা এই বেমাৰটো বেছি বিয়পাইছে। হয়, এই ক্ষেত্ৰত মোৰ ইয়াতো মাইনৰিটি মানুহ আছে, মই তেখেতসকলক মই মানে অনুৰোধেই কৈছো যে কোনোবা যদি আহে লগে লগে হেল্পলাইন নম্বৰ আছে, নহলে মোৰ নম্বৰত ফোন কৰি দিলেও মানে এইটো মানে হেৰি হ'ব আৰু। ভাল, আপুনি নিশ্চয় জনাব পাৰিব, আৰক্ষীক জনাব পাৰিব, স্বাস্থ্য বিষয়াক জনাব পাৰিব, নহয় জানো? হয়, ধন্যবাদ, আপুনি যথেষ্ট সজাগ গাঁওবুঢ়া, ভাল লাগিল মজুমদাৰ আপোনাৰ সৈতে কথা পাতি। নিশ্চয় পিছৰ অনুষ্ঠানত আমি আৰু কথা পাতিম আপোনাৰ লগত। আপোনাক ধন্যবাদ জনাইছোঁ, ধন্যবাদ।
করে কিনো গুরু মোর তোরি করে কিনো গুরু পাতি লই যাবলৈ শঙ্কর গুরু বালিতে বান্ধিলা পজা হে রাম রাম বালিতে বান্ধিলা পজা চকুরি ভকতে চাকুরি ভূত ভকতে চাকুরি ধরিছে আপুনি লগাছে ঘোষা হে আপুনি লগাছে ঘোষা গুরু নাওখি মলুৱা গোফাখি মলুৱা আৰু কি মলুৱা চৈ হে ৰাম ৰাম আৰু কি মলুৱা শরীরে ভিতরে গুরুজন বহিতে শরীরে ভিতরে গুরুজন বহিতে সকুরি ভকতক এতিয়া আমি লগ পাম এগৰাকী আশা বাইদেউ ডিব্ৰুগড় জিলাৰ ৰেখা টাই হয় আপুনি কিমান সক্ৰিয় হৈছে ৰাইজক সজাগ কৰাৰ ক্ষেত্ৰত আমাক ক'ব নেকি আমি ছাৰ এনেকে এতিয়া ৰাইজক সজাগতা হবলৈ হবলৈ কৈছো কাৰণ ঘৰৰ পৰা ওলাব নালাগে আৰু খুব খুব হব বিশেষ দৰকাৰ হ'লেহে ওলাবলৈ কৈছো আৰু তাৰপিছত আমি খুব হাত হাত দুখন চাবোনেৰে বনাই বনাই ধুবলৈ কৈছো বিশ মিনিট বা হেৰি কিন্তু এতিয়া মিটিং নকৰিব আৰু নহয় জানো মিটিং আমি এনেই ঘৰতে পুনৰ পৰা যোগাযোগ কৰি কিনি কৈছো আপোনালোকে হেৰি দূৰৰখিনি মানে আৰু বাহিৰৰ পৰা অহা মানুহখিনিক আমি ওলাই 14 দিনলৈকে ওলাবলৈ পোৱা নাই ওলাবি বুলি বিশেষ দৰকাৰ হলেহে বাহিৰলৈ ওলাব কৈছো আৰু মাস্ক পিন্ধিব কৈছো মুখত যদি মাস্ক নাই তেতিয়াহ'লে ভাল কথা ধন্যবাদ ৰেশ্মা বাইদেউ আপোনাৰ কথা পাতিলো নিশ্চয় আৰু পিছৰ অনুষ্ঠানত আমি কথা পাতিম ধন্যবাদ ধন্যবাদ কোটে বেলুন বাই
লগ পাম চেতিয়া বাইদেউ, ডিব্ৰুগড় জিলাৰ এগৰাকী আশা বাইদেউ। বাইদেউ নমস্কাৰ। হয়, আপুনি এগৰাকী আশাকৰ্মী আৰু আপুনি দিনে নিশাই কাম কৰা বুলি আমি গম পাইছোঁ। আপুনি বাৰু কওকচোন যে কিদৰে সজাগ কৰিছে ৰাইজক, আপুনি কওকচোন। এতিয়াতো সজাগতা সভা পতা নাই নহয় জানো? আৰু যিসকল বয়োজ্যেষ্ঠ লোক আছে তেওঁলোকৰ খবৰ লৈছেনে? ৰাইজে শুনে নে ক'লে? আৰু হয় শিশু শিশুবোৰৰ শিশুসকলৰ কাৰণে মাকহঁতক বুজাই দিছো যাতে মাকহঁতে মানে ভালকে ল'ৰা ছোৱালীবিলাকক যত্ন লৈ হাত কেইখন ভালকে ধুৱাই দিয়ে, বালিকুচি গাঁৱৰ আশা বাইদেউ প্ৰতিভা কলিতাক লগ পাইছোঁ। বাইদেউ নমস্কাৰ। নমস্কাৰ। হয়, আপুনি কিদৰে ৰাইজক সজাগ কৰিছে এই বিষয়ে আমাক ক'ব নেকি? হয় কওক। একো নাই, আপুনি কৈ দিয়ক যিখিনি কৰিছে। হয় কওক, পাইছেনে? সংযোগ বিচ্ছিন্ন হৈছে, বাৰু যি কি নহওক আমি নিশ্চয় তেখেতক পুনৰ লগ পাম পৰৱৰ্তী পৰ্যায়ত। প্ৰতিভা কলিতা
আমি এতিয়া ছাত্র ছাত্রীসকলৰ সুবিধাৰ কথা ভাবি পেলাই ৰাণী দেৱান বৰুৱা বাইদেউৰ ওচৰলৈ আহিছোঁ। বাইদেউ নমস্কাৰ। নমস্কাৰ। ছাত্র ছাত্রীসকলক আজি আপুনি কি কব খোজে? আজি মই আমাৰ অসমীয়া পাঠদানৰ অনুষ্ঠানটোত মই ব্যাখ্যাৰ বিষয়ে অকণমান কব খুজিছোঁ। হয়, কওকচোন। ব্যাখ্যা আমাৰ পাঠ্যপুথিত কবিতা আৰু গদ্য দুইটাতে প্ৰবন্ধ এইবিলাকত সকলোতে থাকে। গতিকে সেই ব্যাখ্যাবিলাকত আমাৰ পৰীক্ষাত চাৰি নম্বৰ বা পাঁচ নম্বৰৰ কাৰণে লিখোঁতে সেই পাঁচ নম্বৰ বা চাৰি নম্বৰ যাতে গোটেই গোটেই পাব পাৰি, বানন শুদ্ধ হলে গোটেই গোটেই যাতে পাব পাৰি, তাৰ কিছুমান মানে পদ্ধতি আছে। এতিয়া প্ৰসংগ সংগতি দৰকাৰ ব্যাখ্যা লিখা বুলি কয়, এতিয়া কিছুমানে কি কৰে, এটা পেৰেগ্ৰাফ বা দুটা পেৰেগ্ৰাফতে গোটেইখিনি সামৰি থৈ দিয়ে, তেতিয়া গোটেই সম্পূৰ্ণ নম্বৰটো পোৱাত অকমান অসুবিধা হয়। তেতিয়া এটা কাম কৰিব লাগে যে প্ৰথমতে এটা পেৰেগ্ৰাফ মানে দফা, তাৰপিছত দ্বিতীয় দফা, তাৰপিছত তৃতীয় দফা, এইদৰে নম্বৰটো ভগাই ল'ব লাগে। ধৰি লওক চাৰি নম্বৰ, মই পাঁচ নম্বৰলৈ নাযাওঁ বাৰু, চাৰি নম্বৰতে মই সামৰিছো কথাটো কওঁ। এতিয়া এক নম্বৰৰ কাৰণে এটা শাৰীতেই গোটেই কথাখিনি প্ৰসংগ সংগতিখিনি দৰকাৰ দিব লাগে। দ্বিতীয়তে কি ক'ব বিচাৰিছে সেই শাৰীটোত সেইখিনি কথা লিখি তাৰ পিছৰ পেৰেগ্ৰাফটোত দফাটোত তৃতীয় দফাটোত গোটেই কথাখিনি সামৰি পেলাই তেওঁ ছটামান সাতটামান বাক্যৰ ভিতৰত লিখি দিব লাগে। যদি পাঁচ নম্বৰ থাকে তেতিয়া আঠটামান বাক্য থাকিব লাগে। তেনেকে লিখিলে মানে সম্পূৰ্ণ নম্বৰ পাব পাৰি। মই এটা উদাহৰণ দি দিওঁ নেকি, দশমমান শ্ৰেণীৰ এটা প্ৰকৃতি ৰঘুনাথ চৌধুৰীদেৱৰ ৰচনা, তাতে এটা ব্যাখ্যা আছে, উঠে তৰু শিৰে শিৰে বন বিহংগৰ সুমধুৰ তান, জলচল অন্তৰিক্ষ সকলোতে যেন দেৱতাৰ মহা অভিযান। এতিয়া প্ৰথম প্ৰথম শাৰীটোত লিখিব লাগিব ব্যাখ্যা কবিতা ফাঁকি, ব্যাখ্যা মানে কোনোবাই উদিত কথা ফাঁকি বা কবিতা ফাঁকি এনেকুৱাও দিব পাৰে। ব্যাখ্যা কবিতা ফাঁকি আমাৰ অসমীয়া সাহিত্য চয়নিকাত থকা বিহুগী কবি ৰঘুনাথ চৌধুৰীদেৱৰ ৰচনা প্ৰকৃতি পাঠৰ অন্তৰ্গত ৰাঙলী আহাৰে প্ৰকৃতি জগতৰ চৌদি কেনেদৰে উৎপাদিত হৈ পৰিছে তাকে এই কবিতা ফাঁকিৰ জৰিয়তে কবিয়ে প্ৰকাশ কৰিবলৈ বিচাৰিছে। ইয়াৰ পিছত দ্বিতীয় তৃতীয় দফাটোত আহিলে মানে ব্ৰেকআপ হৈ আহিব, বেলি পোহৰে পোহৰাই জগতখনৰ গছে বনে নতুন কুঁহিপাতৰ চোঁহৰৰ আগেৰে যেন আদৰি আনিলে। এই সুবাদতে প্ৰকৃতিৰ যিমানবিলাক ফুল আছিল সকলোবিলাক যেন বিকশিত হৈ পৰিল, গছলতিকাৰ মূৰত বহি বন বিহংগ সকলেও সৃষ্টিকৰ্তাক ধন্যবাদ জনাই প্ৰাণৰ এনেহেন মহামিলনত জল স্থল আনকি অন্তৰিক্ষটো দেৱতাৰ মহা অভিযান চলিল, এনে সুন্দৰতা সম্ভৱ হয় য'ত ঈশ্বৰৰ অস্তিত্ব থাকে, নিহিত হৈ থাকে, য'ত ঈশ্বৰ থাকে তাতেই সুন্দৰ বিৰাজ কৰে। ঠিক এইখিনি মান লিখিলেই হৈ যাব চাৰি নম্বৰৰ কাৰণে এইখিনি। যদি বানান শুদ্ধ হয় ন, বানান শুদ্ধ হোৱাটো জৰুৰী কথা নহয়। ঠিক, ধন্যবাদ বাইদেউ, পিছৰ অনুষ্ঠানত আপোনাক আমি আকৌ লগ পাম। ধন্যবাদ। Thank you.